কোনে কাউন্সিলিং দিয়ে কোনে ট্রিটমেন্ট করে একো অবস্থায় নাই নহব মোর দিনত নহব দুইজনকে এরেস্ট করি এটা দুইজনকে ইমিডিয়েট এরেস্ট করি এটা পুলিশ আমার মাতায় আছো মানে নহব নয় এই পরিবেশ নাকিব নিদ নয় মানে আর এটা গোটে ড্রাগ বিক্রি হয় ভাং খাই আছে এটা হ্যাঁ পুলিশে মানে আপনার দান্দা দিলে ঠিক হয়ে যাব মানে দুইজনকে উঠাই দিলে ঠিক হয়ে যাব তুমি নয় যদি নয় বুলি কৈ দিবা আজি ওচৰত দূৰ আছে পঠাই দিছোঁ মই যাব লাগিব মই দায়িত্ব দি যাব লাগিব ইয়াতে মই মানে আপুনি বিভৎসকে আছে মই আপোনাক কৈছোঁ বিভৎস দিব পাৰে মানে বিভৎসকে আছে মানে দুই জেগাত তই দে থাক আরে আপুনি কোন হয় হ্যাঁ মোবাইল ল হে হরি কেনেকে চলি আছে হে হরি ভাবক ইমান সিহঁতৰ বিজনেছ বেলেগ বেপাৰ নাই এতে কিমান আছে ছোৱালী কিমান আছে ছোৱালী কিমান আছে কিমান আছে টোটেল বিশটা কিমান লাগে তাৰ এগাৰ এগাৰ লেডি পুলিচ লেডি পুলিচে লাগিব একেতে মাৰিছে ঠিক আছে মারা হওয়া নাই মানি লো কিন্তু ইয়াতে কেউ এনেকে রাখছে কিন্তু এই রাখা নিয়ম নেই হ্যাঁ এনেকে রাখব পারে না মানে একটা রুমত 200 স্কোয়ার ফিটের রুমত 15টা লোক রাখব পারে সব সেন্টারে ধরব লাগিব সব সেন্টারে ধরিম নন শুনি সেন্টার হবই দুই দিয়া জিও কব ডাঙৰ কাম কৰিছে আপোনালোকে এনেকুৱা পাপ হ'ব নহয় আপোনালোকৰ আপোনালোকৰ টকা পইচাবিলাক ল'ৰা ছোৱালী ল'ৰা ছোৱালীয়ে অন্যায় কৰিব সেইটো কৈছে টকা কমাইছে সেইটোতো পাপ হ'ব
গম পাইছে না? এইটোতো মানুহৰ কাৰণে আপোনালোকে হেৰি কৰা নাই, এইটোতো মানুহক ক্ষমা কৰা নাই, এইটো আপোনালোকে পাপ কাম কৰিছে, কৰিছে নে? ঘৰ ক'ত আপোনাৰ? ঘৰ ক'ত? চব চেণ্টাৰকে ধৰিম ভাই, মই কোনো কৰিব নোৱাৰো। এক ছেকেণ্ড, আপুনি চব চেণ্টাৰ দেখিছে? আপুনি চব চেণ্টাৰ আপুনি নিজে কিয় কৰিছে? কোনে গুলি কৰিছিলে আপোনাক? কিয় এছপি কৰিছিলে? কোনে গুলি কৰিছিলে? তুমি এটা ৰুমত তিনিটা ল'ৰাতকৈ থাকিব পাৰে নেকি? এইটো ৰুমত এটা ৰুমত এইটো বিশটাকে ল'ৰা আছে ভাই, কোনো গভৰ্ণমেণ্টৰ জেলতো নাই, বিচনা নাই, মেট্ৰেছটো বেড হয়নি? মানে মই আপোনালোকে ঠিক কৰক, নহ'লে মই কিন্তু গণ্ডগোল কৰিম, মই তেৰা মানুহ ঠিক কৰে, আজি এটা ক'ত বেলেগত নিয়ে নিয়ক, লেডি পুলিচ পঠাওক, তেওঁলোক কেনেকৈ আছে চাওক, ড্ৰেছ বেয়া আছে বুলি মই যাব যোৱা নাই, তেওঁ কৈছে ড্ৰেছ বেয়াকৈ আছে, মই যোৱা নাই। এইটোত ষাঠিটা ল'ৰা আছে, চাৰিটা ৰুম, এটা ৰুমত 200 স্কুৱেৰ ফিট, এটা ৰুমত 15টাকৈ ল'ৰা আছে, ভয়ানককৈ আছে। তো ইমিডিয়েট তেওঁলোকক কওক এওঁলোকে বেলেগ জেগাত দিম বুলি কৈছে, ইয়াতে আজিৰ পৰা আপুনি দুজন পুলিচ দিয়ক, এওঁলোকক একদম হেৰি থাকক, এওঁ দুজন মালিক আছে, এওঁলোকক পুৰা হেৰি থাকক আণ্ডাৰ অবজাৰ্ভেশ্যন। আৰু ইয়াতে ড্ৰাগ পেডলাৰ আছে, ইয়াতে লেডি পুলিচ মাতি এইটো চাৰ্জ কৰক, এইটোত মই যোৱা নাই, এইটো ভয়ানককৈ আছে। এটা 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 200 স্কুৱেৰ ফিটৰ ৰুমত 15 ল'ৰা দিব পাৰিব? এখন বিচনা নাই, ল'ৰাৰ গাত এটা গাত চাৰ্ট নাই, চব খালী গাড়ী আছে, মানে অকল সিহঁতি মানে গোহাৰি গোহাল গৰু গৰু গোহালি গাড়ী থাকে ল'ৰা আছে, এটা এটা ল'ৰাৰ পৰা 10,000 টকা লয়, বুজিলেনে? ইয়াত কিমান আছে ছোৱালী? কিমান আছে বিজয়? তাত কিমান আছে? 50+ এতিয়া গম পালে, সিহঁতে 60 বুলি কৈছে, চাৰিটা ৰুম, এটা ৰুম 200 স্কুৱেৰ ফিট। এতিয়া আপুনি চাওক, ইমিডিয়েট সিহঁতক হেৰি কৰক, এইটো এইটো নিজৰ কণ্ট্ৰলত লওক, এইটো ৰিহেব কণ্ট্ৰলত লওক, আৰু ইমিডিয়েট ডেলি পুলিচ আনি হেৰি কৰক। এটা পেডলাৰ আছে, আপুনি তাক তাৰ কি আছে চাইছোঁ কৈছি চাহ, আপুনি আপোনাক আপুনি ভয়ানক কথা কৰিছে, এইটোতো পিচ ৱেলনেছ হ'ল নেকি ভাই? এইটোতো এইটো জেজাছ ক্ৰাইষ্টৰ ফটো লগাই দিওঁতো, এইটো পিচ ৱেলনেছ হ'ল নেকি? ক'ত এনে পেডলাৰটো মাত যা, এই সঁচাকৈ কৈছোঁ বাবা, তই খাবলৈ এৰি দিনে এনে এনে খাই আছো, কৈছে চাহাব, কৈছে চাহাব, কৈছে চাহাব, এই আংটি দোকানত চাই যাব, ইয়াৰ মতে এওঁৰ মতে এওঁ ৰিহেব চলাই, এওঁ ৰিহেব চলাই, এওঁৰ মতে ই পেডলাৰ, ঠিক আছে, পুলিচ এওঁৰ মতে পুলিচে বিচাৰে, কোন ধৰণে বিচাৰি আছে? বিচাৰি আছে, ই এতিয়া কোনটো মটিভৰ আছে ডাউটফুল, ই ট্ৰিটমেণ্টৰ কাৰণে আহিছে নে ড্ৰাগ বিকিব আহিছে, গোটেইটো চাৰ্জ কৰিলে পাই যাব, আমি নাজানো নহয় দে, ভুলবক নহয়, এইটোতো ভাং খাই আছে, ইয়াৰে ভিতৰত সৰু সৰু ল'ৰা কাষ্টমাৰ বনাই ওলাই যায়, আকৌ এইটোৱে ধান্দা, আজিৰ পৰা মই 10 বছৰৰ পৰা পেণ্টিং কৰি আছে, এলা বংকচ বংকচ